বিশালতা আৰু ফার্ম বনাই আছো। এখেতক কি তেজে দি হৈছে নাজানো দেই, এই আৰম্ভণি এইটোৱে আৰম্ভণি। এইটো আমাৰ কুকুৰা গঁৰাল, কুকুৰা পলালে, কুকুৰা পলালে ৰে, কুকুৰা পলালে। আতে কি আনছ আতে খৰি? আমাৰ এটা কুকুৰা ব্যৱস্থা কৰি আছো। তই কি বিচাৰিছ? চাওঁ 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 চাওঁ, এইটো মেইন মাল। আজি এইটো বইল কৰিম, বইল কৰিম। টিকনি বৰুৱা, এই আজি এশ এবিধ শাকেও আমাৰ চব্জি হ'ব আজি। টিকনি বৰুৱা, গোটেই আয়ুৰ্বেদিক চব্জি হৈ আছে ইয়াত। মুৰ্গী মুৰ্গী, এবাৰ চুৰ হৈ গ'ল, গোটেই কুকুৰা চুৰ কৰিলে, গম পাইছেনে? গোটেই কুকুৰাখিনি চুৰ কৰি লৈ গ'ল, কৰি লৈ গ'ল। এইবিলাক কৰিব নাপায়, যদি কোনোবাই গম পায় এই আমুকে নিছে, তাক ক'ব যে নেক্সট টাইম কৰিব নালাগে। আজি এইবোৰ খাম, আজি এইবোৰ খাম, আজি জংঘল ফুল জংঘল খাম, আজি জংঘল খাম, আজি গোটেই জংঘলখনকে খাই পেলাম আজি। অ, আজি যদি সময় থাকে ভালকৈ গোটেই জংঘলখন খাই পেলাম আজি মই। এই আমাৰ এইটো তেতিয়া তই যা, আমি এইটো খাই দিম। ইয়াত হয় ভালে কথা, তাত খোৱালৈকে তেতিয়া আমি ফিনিছ দি দিম আৰু। এইটো কৈ টিকনি বৰুৱা, এইটো টেঙেচি টেঙা, এইটো টিকনি বৰুৱা আগটো, এইটো এইটো কৈ এইটো ধনিয়া নহয় ৰে, এইটো ঢেকীয়া। ঐ কি কৈছ, কি কৈছ, গাহৰি কাটছ নেকি? এইটো ছাগলী, অঁ পাতত দিম খাব লাগিব, চব খাব, ইয়াত চাই চব খাব লাগিব। ইচমে প্ৰটিন হে বুলি কৈ পেলাই খাই নিদিবি আকৌ। ক'ৰবাত এতিয়া কণ বিলাহী আছে, এতিয়া আমি গৈ আছোঁ। এই খেতে ঘৰ বনাই আছে, তাৰ বেক চাইডে কিবা কৰিছে, আমি মনে মনে খোৱা টেষ্টটো বেলেগ। ব্লগৰ ভিডিঅ'টো পোৱাৰ পিছত কি ৰিয়েকশ্যন হয় নাজানো, কিন্তু এডাল ধনিয়া এডালুই পকা কেঁচা চব চিঙিয়ান চা, পকা চব চিঙিয়ান, মুঠতে এইবোৰ গোটেই লাগি আছে। চব পুৰিম, পুৰি পেলাই চব খাই দিম আজি। এই কিবা খেতি কৰিছে, জলকীয়া খেতি নেকি না পিপলৰ খেতি কৰিছে? তাৰপিছত হয়, তাৰপিছত ইয়াৰ পিছত আমাৰ কৌতুক অভিনেতা অনিল বৰি, অনিল মহন্ত বিচৰা হৈছে।
अरे कहना क्या चाहते हो দীঘল যাব পাইবি দীঘল যাব পাইবি গোলাঘাটৰ গৌৰৱ এনাই নুমৰলিগড় ৰিফাইনেৰী লিমিটেড তাৰ এই গোলাঘাটৰ এজন সবল সমাজ সেৱক তেখেতে একাধাৰে বহুত মানে দুখীয়া ল'ৰা ছোৱালী হওক বুঢ়া বুঢ়ী মানুহ তেনেকে বহুত সহায় কৰিছে তেখেতৰ এটা এন জি অ' আছে ডাও ট্ৰাষ্ট বুলি কয় সেই ডাও ট্ৰাষ্টৰ তেখেতক আমাৰ মাজত আহি তেখেতক সম্বৰ্ধনা জনাব আমাৰ যুৱ ব্যৱসায়ী তেখেতে ইতিমধ্যে সুদূৰ ডুবাইলৈকে তেখেতৰ কল চাপ্লাই দিছে এতিয়া অলপ দিনৰ আগতে আপোনালোকে দেখিছে যে ডুবাইলৈ যে হালধি গৈছিলে কঁঠাল গৈছিলে তেখেতৰ বাৰীৰ পৰাই গৈছিলে তেখেতে আমাৰ ট্ৰাষ্টৰ দিগন্ত ডাউক এখন খোলা গামোচাৰে সম্বোধন হ'ব ধন্যবাদ ইয়াৰ লগতে আৰু এটা ঘোষণা আমাৰ যুৱ ব্যৱসায়ী শিৱাজী লেৱেক এখন ফুলাম গামোচাৰে সম্বোধনা যাব দিগন্ত ডাৱে শিৱাজী লুইঙৰ ফাৰ্মত আহিছিলোঁ ফাৰ্মৰ তেখেতৰ ফাৰ্মৰ এটা অমিতা তেখেতে মোক খাবলৈ দিলে অমিতাটো খাই মই ইমানেই আপ্লুত হৈছোঁ মানে এই অমিতাটোত বহুত গুণাগুণ সম্পন্ন অমিতা ইয়াত অৰ্গেনিক এইটো খাই ভাল লাগিছে আপোনালোকে আহক শিৱাজী লুইঙৰ ইয়াত অমিতা খাবলৈ খওক চবে খওক অমিতা খালে বহুত স্বাস্থ্যকৰ পক্ষে ভাল ধন্যবাদ।